করে মুটর বিগ ব্রেকিং নিউজ চলাইছো টাইম এটো দর্শকক বাথরুমত পিছলি পড়ি আঘাত প্রাপ্ত হয়েছে হার্ট ট্রপ জুবিন গার্গ আর ততাতুয়ে কই সঞ্জীবনী হাসপাতালত ভর্তি করবা হয়েছে জুবিন গার্গক এই মুহূর্তর এই ডাঙর খবর চলাইছো টাইম এটো দর্শকক বাথরুমত পিছলি পড়ি আঘাত প্রাপ্ত হয়েছে হার্ট ট্রপ জুবিন গার্গ সংগীত শিল্পী জুবিন গার্গ আঘাত প্রাপ্ত হয়েছে মূরত আঘাত পাইছে জুবিন গার্গে এই মুহূর্তরে ডাঙর খবর চলাইছো টাইম এটো দর্শকক বাথরুমত পিছলি পড়ি আঘাতপ্রাপ্ত হয়েছে হার্ট ট্রপ জুবিন গার্গ ততাতৈয়াকৈ ডিব্ৰুগড়ৰ সঞ্জীৱনী হাসপাতালত ভর্তি করা হয়েছে সংগীত শিল্পী জুবিন গার্গক পুয়ার ভাগত ভর্তি করা হয়েছে জুবিন গার্গক সঞ্জীৱনী হাসপাতালত ভর্তি করা হয়েছে জুবিন গার্গক বিশেষজ্ঞ চিকিৎসকৰ দ্বারা কৰি থকা হয়েছে চিকিৎসা ডিব্ৰুগড়ৰ মনোহা ৰিজৰ্টত আছিল জুবিন গার্গ আর কালি নিশা সংঘটিত হয়েছে এই ঘটনা বাথরুমত পিছলি পড়ি আঘাতপ্রাপ্ত হয়েছে জুবিন গার্গ মঙ্গলবার নিশার ভাগত সংঘটিত হয়েছে এই ঘটনা পুয়ার ভাগত জুবিন গার্গক সঞ্জীৱনী হাসপাতালত ভর্তি করা হয়েছে এই মুহূর্তে ডাঙর খবর জানাইছো টাইম এটো দর্শকক বাথরুমত পিছলি পড়ি আঘাতপ্রাপ্ত হয়েছে হার্ট ট্রপ জুবিন গার্গ নিশার ভাগত সংঘটিত হয়েছে এই ঘটনা আর পুয়ার ভাগত সঞ্জীৱনী হাসপাতালত ডিব্ৰুগড়ৰ সঞ্জীৱনী হাসপাতালত ভর্তি করা হয়েছে জুবিন গার্গক ডিব্ৰুগড়ৰ মনোহা ৰিজৰ্টত আছিল জুবিন গার্গ আর মঙ্গলবারে নিশাৰ ভাগত সংঘটিত হয়েছে এই ঘটনা বাথরুমত পিছলি পড়ি আঘাতপ্রাপ্ত হয়েছে জুবিন গার্গ এই মুহূর্তে ডাঙর খবর জানাইছো টাইম এটো দর্শকক আঘাতপ্রাপ্ত হয়েছে সংগীত শিল্পী জুবিন গার্গ হার্ট ট্রপ জুবিন গার্গ আঘাতপ্রাপ্ত হয়েছে বাথরুমত পিছলি পড়ি আঘাতপ্রাপ্ত হয়েছে জুবিন গার্গ নিশার ভাগত সংঘটিত হয়েছে এই ঘটনা আর পুয়ার ভাগত সঞ্জীৱনী হাসপাতালত ভর্তি করা হয়েছে জুবিন গার্গক সংগীত শিল্পী জুবিন গার্গ অসুস্থ হয়ে পড়েছে সঞ্জীৱনী হাসপাতালত ভর্তি করা হয়েছে জুবিন গার্গক মূরত আঘাত পাইছে জুবিন গার্গে বাথরুমত পিছলি পড়ি মূরত আঘাত পাইছে সংগীত শিল্পী জুবিন গার্গে আর তার পাছতে ডিব্ৰুগড়ৰ সঞ্জীৱনী হাসপাতালত এই মুহূর্তত ভর্তি করা হয়েছে জুবিন গার্গক পুয়ার ভাগত ভর্তি করা হয়েছে জুবিন গার্গক আর বিশেষজ্ঞ চিকিৎসকৰ দ্বারা কৰি থকা হয়েছে চিকিৎসা চিকিৎসা কৰি থকা হয়েছে জুবিন গার্গক ডিব্ৰুগড়ৰ মনোহা ৰিজৰ্টত আছিল জুবিন গার্গ আর এই মুহূর্তত ফোন যোগে সংযোগ স্থাপন করব বিচাৰিছো মোৰ হৈতে আছে আমাৰ ডিব্ৰুগড়ৰ সংবাদদাতা ধনতি হয়কা হয় ধনতি হয়কা কি আছে আপোনাৰ ওচৰত এই মুহূৰ্তত সবিয়েক তথ্য হয় কিছু সময় হেল্ল' হয় শুনি আছো কৈ যাওঁ হয় ধনতি হয়কা হয় সংযোগ বিচ্ছিন্ন হৈছে কিন্তু জনাই আছো এই মুহূৰ্তত টাইমিটৰ দৰ্শকক আঘাতপ্ৰাপ্ত হৈছে হাৰ্ট ট্ৰপ জুবিন গার্গ বাথৰুমত পিছলি পৰি আঘাতপ্রাপ্ত হয়েছে জুবিন গার্গ পুনর্বার ফোনযোগে সংযোগ স্থাপন করব বিচাৰিছো আমার ডিব্ৰুগড়ৰ সংবাদদাতা ধনতি হয়কিয়া আছে হয় ধনতি কি আছে আপনার ওচৰত এই মুহূর্তত সবিশেষ তথ্য হয় নিশ্চয়কৈ কব লাগিব অসমৰ জনপ্রিয় কণ্ঠশিল্পী জুবিন গার্গ পুৱাৰ ভাগত যে বাথৰুমত এখন হোটেলত ডিব্ৰুগড় এখন হোটেলত বাথৰুমত যে গা ধুবলৈ গৈছিল তেতিয়া ভৰি তেখেত আঘাতপ্রাপ্ত হয় লগে লগে তেখেতক অসম আমাৰ যি ডিব্ৰুগড় সঞ্জীৱনী হস্পিটেলত তেখেতক এই মুহূৰ্তত ভৰ্তি কৰা হৈছে আৰু তেখেতক এতিয়া জৰুৰীকালীনভাৱে যি চিকিৎসা প্ৰদান কৰি থকা হৈছে এই মুহূৰ্তত তেওঁৰ স্বাস্থ্য অৱস্থা কেনে ধনতি হয়কা তো চিকিৎসকে এই মুহূৰ্তলৈ তেনেকৈ ধৰণৰ কোনো মুখ খোলা নাই যদিও বিশেষতে গম পাইছোঁ তেখেতৰ স্বাস্থ্য আগৰ পূৰ্বতকৈ অলপ ভাললৈ আহিছে বুলি আমি জানিব পাৰিছোঁ হয় নিশ্চয়কৈ এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ ধনতি হয়কা টাইম এইটো দৰ্শকক জনাইছোঁ বাথৰুমত পিছলি পৰি আঘাতপ্ৰাপ্ত হৈছে জুবিন গার্গ ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পাতালত চিকিৎসা অব্যাহত আছে বিশেষজ্ঞ চিকিৎসকে চিকিৎসা কৰি আছে জানিব পৰা মতে মূৰত আঘাত পাইছে জুবিন গার্গে আৰু বৰ্তমান সংকটমুক্ত বুলি জানিব পৰা গৈছে জুবিন গার্গ বাথৰুমত পিছলি পৰি আঘাতপ্ৰাপ্ত হৈছে জুবিন গার্গ মূৰত আঘাত পাইছে জুবিন গার্গে মনোহা ৰিজৰ্টত এই ঘটনা সংঘটিত হৈছিল নিশাৰ ভাগত আৰু পুৱাৰ ভাগত সঞ্জীৱনী হাস্পাতালত ভৰ্তি কৰোৱা হৈছে জুবিন গার্গক আৰু বৰ্তমান জুবিন গার্গ সংকটমুক্ত বুলি জানিব পৰা গৈছে
এই মুহূৰ্তত ডাঙৰ খবৰ জনাইছো টাইম এটা দৰ্শকক বাথৰুমত পিছলি পৰি আঘাত প্ৰাপ্ত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী হাৰ্ট থ্ৰব জুবিন গাৰ্গ মূৰত আঘাত পাইছে জুবিন গাৰ্গে মনোহাৰী ৰিজৰ্টত বাথৰুমত গা ধুই থকা অৱস্থাতেই বাথৰুমত পিছলি পৰে জুবিন গাৰ্গ আৰু তাৰ পাছতে মূৰত আঘাত পাইছে জুবিন গাৰ্গে ততাতৈয়াকৈ ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পাতালত ভৰ্তি কৰোৱা হয় জুবিন গাৰ্গ তাৰ পাছত বিশেষজ্ঞ চিকিৎসকে নিৰীক্ষণ কৰি আছে জুবিন গাৰ্গক চিকিৎসা কৰি আছে আৰু বৰ্তমান সংকটমুক্ত বুলি জানিব পৰা গৈছে জুবিন গাৰ্গক অসুস্থ হৈ পৰিছিল জুবিন গাৰ্গ কিন্তু ডাঙৰ খবৰ এই মুহূৰ্তত বাথৰুমত পিছলি পৰি আঘাতপ্ৰাপ্ত হৈছে হাৰ্ট থ্ৰব জুবিন গাৰ্গ সংগীত শিল্পী জুবিন গাৰ্গ আঘাতপ্ৰাপ্ত হৈছে মূৰত আঘাত পাইছে জুবিন গাৰ্গে চিকিৎসকে অব্যাহত ৰাখিছে চিকিৎসা সেৱা সঞ্জীৱনী হাস্পাতালত ভৰ্তি কৰোৱা হৈছে জুবিন গাৰ্গক আৰু জুবিন গাৰ্গৰ এই খবৰ লাভ কৰাৰ পাছতে এতিয়া অনুৰাগীৰ মাজত হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে অনুৰাগীয়ে প্ৰাৰ্থনা কৰিছে যাতে সোনকালে সুস্থ হৈ উঠে লাখ লাখ অনুৰাগীয়ে প্ৰাৰ্থনা কৰিছে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে শীঘ্ৰে সুস্থ হৈ উঠে হাৰ্ট থ্ৰব জুবিন গাৰ্গ আৰু এই মুহূৰ্তত জনাই আছো টাইম এটা দৰ্শকক জনপ্ৰিয় সংগীত শিল্পী সকলোৰে আপোন জুবিন গাৰ্গ আঘাতপ্ৰাপ্ত হৈছে বাথৰুমত পিছলি পৰি আঘাতপ্ৰাপ্ত হৈছে হাৰ্ট থ্ৰব জুবিন গাৰ্গ বাথৰুমত পিছলি পৰি মূৰত আঘাত পাইছে জুবিন গাৰ্গে ডিব্ৰুগড়ৰ মনোহাৰী ৰিজৰ্টত সংঘটিত হৈছে এই ঘটনা নিশাৰ ভাগত সংঘটিত হৈছিল এই ঘটনা বাথৰুমত পিছলি পৰিছিল জুবিন গাৰ্গ আৰু তাৰ পাছতে মূৰত আঘাত পাই জুবিন গাৰ্গে ততাতৈয়াকৈ সঞ্জীৱনী হাস্পাতাল ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পাতালত ভৰ্তি কৰোৱা হয় জুবিন গাৰ্গক আৰু বৰ্তমান বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা কৰি থকা হৈছে জুবিন গাৰ্গক সংকটমুক্ত বুলি জানিব পৰা গৈছে কিন্তু জুবিন গাৰ্গৰ যি আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ এই খবৰ লাভ কৰাৰ পাছতে জুবিন গাৰ্গৰ লাখ লাখ অনুৰাগীয়ে এতিয়া ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে জুবিন গাৰ্গ অতি শীঘ্ৰে সুস্থ হৈ উঠে কিন্তু ডাঙৰ খবৰ এই মুহূৰ্তত আঘাতপ্ৰাপ্ত হৈছে জুবিন গাৰ্গ মূৰত আঘাত পাইছে জুবিন গাৰ্গে সঞ্জীৱনী হাস্পাতালত চিকিৎসা কৰি থকা হৈছে জুবিন গাৰ্গক বিশেষজ্ঞ চিকিৎসকে চিকিৎসা কৰি আছে এই মুহূৰ্তলৈকে জুবিন গাৰ্গক আৰু বৰ্তমান জুবিন গাৰ্গ সংকটমুক্ত বুলি জানিব পৰা গৈছে চিকিৎসা অব্যাহত আছে সঞ্জীৱনী হাস্পাতালত ডিব্ৰুগড়ৰ মনোহাৰী ৰিজৰ্টত এই ঘটনা সংঘটিত হৈছিল বাথৰুমত পিছলি পৰিছিল জুবিন গাৰ্গ মূৰত আঘাত পাইছিল জুবিন গাৰ্গে আৰু অৱশেষত জুবিন গাৰ্গক ভৰ্তি কৰোৱা হয় ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পাতালত বৰ্তমান ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পাতালত চিকিৎসা অব্যাহত আছে চিকিৎসা কৰি থকা হৈছে জুবিন গাৰ্গক বাবে ডিব্ৰুগড়লৈ গৈছিল জুবিন গাৰ্গ আৰু তাৰ পাছতে মনোহাৰী ৰিজৰ্টত সোমাইছিল জুবিন গাৰ্গ আৰু তেনে সময়তে বাথৰুমত পিছলি পৰিছিল জুবিন গাৰ্গ আৰু বাথৰুমত পিছলি পৰাৰ পিছতে মূৰত আঘাত পাইছিল জুবিন গাৰ্গে জুবিন গাৰ্গক ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পাতালত তাত বিশেষজ্ঞ চিকিৎসকে চিকিৎসা কৰি আছে জুবিন গাৰ্গৰ বৰ্তমান তেনে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া কাৰণ নাই বুলি জানিব পৰা গৈছে আৰু হয়তো অতি শীঘ্ৰে সুস্থ হৈ উঠিব জুবিন গাৰ্গ ডিব্ৰুগড়ৰ মনোহাৰী ৰিজৰ্টত আছিল জুবিন গাৰ্গ আৰু মনোহাৰী ৰিজৰ্টৰ বাথৰুমত পিছলি পৰি আঘাতপ্ৰাপ্ত হৈছে জুবিন গাৰ্গ চিকিৎসা সেৱা অব্যাহত আছে সঞ্জীৱনী হাস্পাতালত চিকিৎসা কৰি থকা হৈছে জুবিন গাৰ্গৰ